ভুজৰ দেখা চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি অলপ ওলাই আহিলো বৰপেটা অভিমুখে আৰু বৰপেটা যেতিয়া আমি কিবা এটা কামত আহিছো পিংকি আৰু মই ওলাই আহিছো ওলাই এতিয়া আমি অকণমান চাহ খাম চাহ পানী খাই এই বৰপেটা টাউনত মানুহ চাওকচোন আমি চাহ পানী খাই আপোনালোকক ঈশ্বৰখিনি দেখুৱাই আছো শেষলৈকে চাব আৰু আশা কৰোঁ সকলোৱে আপোনালোক সকলোৱে ভালে কুশলে আছে আহক ঈশ্বৰখিনি দেখুৱাই আছো বৰপেটা টাউনত দুই তামাম ঘূৰি আছো এনেকৈ এতিয়া ঘূৰি ঘূৰি আমি চাহ দোকান বিচাৰি গৈ আছো চাহ দোকান পোৱা নাই তাত আমি চাহ খাম চাৰিওফালে গেলামাল দোকানে চাহ দোকান পোৱা নাই আহি আছো সেয়া বৰপেটাৰ চব্জি দোকান একদম পুৰা তাজা তাজা চব্জি পাই গ'লো আমি চাহ দোকান সেয়া সোমাই আহিলোঁ চাহ দোকানত বা পুৰা গেদাৰিং হৈ আছে চাহ দোকান পুৰা গেদাৰিং পুৰা গেদাৰিং মল্লু দিয়ক চাহ খাবা বিৰাট হেঁচা হেঁচাৰ কাৰণে আমি ওলাই গুচি আহিলোঁ এতিয়া আমি তাৰমানে এনেকৈ ৰাস্তাই ৰাস্তাই পূৰা এনেকৈ ঘূৰি আছোঁ সেইখনত বিৰাট একদম পূৰা হেঁচা হয় না পিংকি কেনে হেঁচা ভোকো লাগছে ঘূৰি ঘূৰি আহিছা পাইছোঁ এখন মিতালী ৰেষ্টুৰেণ্ট এখন পাইছোঁ তাত সোমাই যাওঁ আৰু ঠিকছে খাই দিওঁ চালো দিয়ক কিবা কৰি চিট দুটা আজি বহুত মানুহ কিবাকে পালোঁ এনেকৈ এতিয়া আমি অলপ চাহ তাহ খাই লওঁ গাটো দল বান্ধি লওঁ বহুত মানুহ আজি এতিয়া আমি ল'লোঁ আটা কালাখন এটা টেকলি পিঠা আমাৰ মানে বিৰাট ভোক লাগছে টেকলি পিঠাটো খালি আমি মানে শান্তি পাম গতিকে আৰু এক কাপ চাহ এটা এই খাই দিওঁ টেকলি পিঠা আৰু কালাখন বিৰাট কেম্বা লাগছে গাছ টেকলি পিঠাটো সোৱাদ হৈছে চেনি দিছে নাৰিকলৰ দিছে অলপ কেনে হৈছে পিংকি এতিয়া আমি চাহ পানী খাই তামোল খালোঁ তামোল খাই ভিতৰত বজাৰত সোমাই আহিছোঁ বৰপেটা চব্জি বজাৰ গণছে না হা কইনা নিব লাগিব আহি আছোঁ লৈ যাম যাওঁতে অলপ ভিডিঅ' কৰি আছোঁ হয় আপোনাৰ বৰপেটাৰ বজাৰ মই আকৌ সোমাই আহিছোঁ বৰপেটাৰ বজাৰত চব্জি ইয়াত এটা মানে বস্তু ওলাইছে ধনিয়া মই ধনিয়া বিৰাট ভাল পাওঁ ধনিয়া ওলাইছে ঠাণ্ডাৰ দিন এটা অনুভৱ হৈছে ধনিয়া উলিওৱাৰ কাৰণে কচু মূলা কিমান দাম হে মূলা কিমান দাম এখন এখন
এয়া বৰপেটা বজাৰ দেখুৱাই আছো তাকেতো সবতে একে ৰথা ভিতৰত আহিছোঁ যেতিয়া বজাৰখন একবাৰ দেখুৱাই দিলোঁ ওলাই আহিলোঁ আমি চব্জি চব্জি বজাৰৰ পৰা ৰ'বা চব্জি বজাৰৰ পৰা এতিয়া আমি সোমাম এখন মানে কাপোৰৰ দোকানত কাপোৰৰ দোকানত সোমাইছোঁ ধুনীয়া ধুনীয়া কাপোৰ আছে কটনৰ কাপোৰ হ'ব নেকি কটনৰ এইটো সেই কি কাপোৰ সেই কি এচি কটন চাম এতিয়া আমি এচি কটন কাপোৰ চাম এই তিনিযোৰ কাপোৰ চাইছোঁ আপোনালোকে কমেণ্টত জনাব কোনযোৰ ভাল লাগিছে হালধীয়া আৰু এইটো কি কালাৰ বুলি কয় ছাই কালাৰ বুলি কয় ন আৰু এইটো কমেণ্টত জনাবচোন কোনযোৰ ভাল লাগিছে এইযোৰ হালধীয়া ফাইনেলি মই এইযোৰ কাপোৰ লৈ ল'লোঁ কমেণ্টত ক'ব কাপোৰযোৰ বেছি ফাইনেলি কাপোৰযোৰ লৈ ল'লোঁ মেখেলাখন কতৰে দিছি অঁ এইযোৰ এইযোৰ লৈ ল'লোঁ এনেই আৰু হঠাতে কিবা আহিলোঁ বজাৰ কৰি দিলোঁ আৰু মানে ল'লোঁ আৰু লাগে তিৰোতা মানুহৰ কাপোৰৰে চখ নাই কাৰণে পিংকি ল'ব এযোৰ কোনযোৰ ল'বা ল পিংকিও একযোৰ ল'ব ফিৰাব পাৰিম না তাৰ চাবচোন কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে ভাল লাগিছেনে মোৰ মেখেলাখন যাব ফাইনেলি আমাৰ কাপোৰ চাপোৰ কিনা হৈ গ'ল এই দুযোৰা পিংকিৰ একযোৰা পিংকিৰ একযোৰা একযোৰা দুয়ো চেম চেম কালাৰ এয়া চেম চেম কালাৰটোৱে কিনিলোঁ আমি কি ৰকমত কাপোৰ কিনিছোঁ ভগৱান জানে আজি হাতত পইচাও নাছিল তথাপিতো কিবা কৰি অলপ কিনিলোঁ আৰু দৰে দামে ওলাই আহিলোঁ তামাম ৰোড ৰোডত গৈ এনেকৈ ওলাই আহি আছোঁ বিৰাট কেনে লাগছে আহি পেলাই কাপোৰ চাপোৰ লৈ ল'লোঁ এই আহি আছোঁ বৰপেটাৰ বজাৰ বৰপেটাক আহিছোঁ যেতিয়া এযোৰ কাপোৰ লৈছোঁ দিয়ক আৰু কম দামী হ'লেও জলকীয়া কাৰা ধোৱা লাগিছে কাৰা ধোৱা লাগিছে জলকীয়া আহি আহি পালোঁ আমি বৰপেটাৰ এটা শিৱ মন্দিৰ এয়া শিৱ মন্দিৰ পালোঁ এতিয়া বাজে 2:15 আছে আমি এতিয়া শিৱ মন্দিৰ পাই গ'লোঁ ইয়াতে সেৱা সৎকাৰ এটা কৰি আমি ঘৰলৈ উভতি যাম
Ini tuh lagi.